নমস্কাৰ সকলোকে মই জয় লাৰ্ণ উইথ জয় ইউটিউব চেনেলটোত সকলোকে স্বাগতম জনাইছোঁ। আজি মই অসম জাতীয় বিদ্যালয়ৰ ইংৰাজী বিষয়ৰ অষ্টম শ্ৰেণীৰ লেচন 5ৰ দ্য গাৰ্ডেন অফ ৰিফ্লেকশ্যন এই অধ্যায়টি অসমীয়াত বুজাই দিম। যোৱা ভিডিঅ'টিত মই এই অধ্যায়টিৰ কিছু অংশ বুজাই দিছোঁ, অৰ্থাৎ ইয়ালৈকে হিজ সিস্টাৰ ডিপলি ইয়ালৈকে আলোচনা কৰিছোঁ। আজি মই ইয়াৰ পৰা বুজাই দিম। প্ৰথমে আমি পঢ়ি ল'ম। That night as he lay in bed, guilt and sadness consumed him. He closed his eyes and drifted into a restless sleep. His troubled thoughts gave way to a dream unlike any he had experienced before. In his dream, Arjun found himself in a world that was eerily silent. It was a world uncannily familiar, yet drastically different. The sky was tinged with a sickly hue, and the once lush green trees were nowhere to be seen. Panic gripped his heart as he surveyed the barren landscape. He wandered through the desolate landscape, searching for signs of life. As he walked, he realized that something was terribly wrong. There were no trees, no birds, and no greenery anywhere. The world seemed barren and lifeless. A feeling of emptiness gripped his heart as he realized the dire consequence of his action. এতিয়া আমি অসমীয়াখিনি চাম। ডেট নাইট সেইদিনাখন ৰাতি, এজ হি লে মানে শুৱা, ইন বেড যেতিয়া তেওঁ বিচনাত শুইছিল, গিল্ট এণ্ড ছেডনেছ, কনজিউমড মানে গ্ৰাস কৰা, গিল্ট মানে দখবোৰ, ইয়াত দখ বুলি ক'লে কাৰ দখৰ কথা কৈছে? অৰ্জুনৰ দখৰ কথা হৈছে। দখ, তেওঁ কি দখ কৰিছিল? তেওঁৰ সৰু ভনীৰ বাগিচাখনৰ ফুলবোৰ গছকিছিল আৰু উভালি পেলাইছিল যে খেলতে, সেই দখৰ কথা কৈছে। ছেডনেছ মানে দুখ, এই দখবোৰ আৰু দুখবোৰে যেন তেওঁক গ্ৰাস কৰিছে, তেওঁক কষ্ট দিছে। হি ক্ল'জ হিজ আইজ, তেওঁৰ চকুজুৰি তেওঁ জপাইছিল, এণ্ড ড্ৰিফটেড ইন টু এ ৰেষ্টলেছ শ্লিপ, ৰেষ্টলেছ মানে বিৰামহীন শ্লিপ, আৰু তেওঁৰ টোপনি আহিছিল। হিজ ট্ৰবল্ড থটছ, ট্ৰবল মানে কষ্টদায়ক, থটছ মানে চিন্তাধাৰা, আৰু এই তেওঁৰ কষ্টদায়ক চিন্তাধাৰাবোৰৰ কাৰণে গেভ ৱে টু এ ড্ৰিম, তেওঁ এটা সপোন দেখিছিল। এ ড্ৰিম আনলাইক এনি হি হেড এক্সপিৰিয়েঞ্চ বিফৰ, আৰু এনেকুৱা সপোন আগতে কেতিয়াও তেওঁ দেখা নাছিল। আনলাইক মানে অন্য ধৰণৰ এক্সপিৰিয়েঞ্চ মানে অভিজ্ঞতা হোৱা, এতিয়া এনেকুৱা ধৰণৰ সপোন কেতিয়াও দেখা নাছিল। যিটো সপোন দেখিছিল, ইন হিজ ড্ৰিম, তেওঁৰ সপোনত, অৰ্জুন ফাউণ্ড হিমছেল্ফ, অৰ্জুনে নিজকে বিচাৰি পাইছিল, ইন এ ৱৰ্ল্ড, এনেকুৱা এখন পৃথিৱীত, ডেট, যিখন পৃথিৱী ৱাজ আছিল, ইৰিলি চাইলেণ্ট, ইৰিলি মানে আচৰিত ধৰণে, চাইলেণ্ট মানে নীৰৱ, যিখন পৃথিৱী আচৰিত ধৰণে নীৰৱ হৈ আছিল। ইট ৱাজ এ ৱৰ্ল্ড আনকেনিলি, অদ্ভুত, ফেমিলিয়াৰ চিনাকি, য়েট তথাপি, ড্ৰাষ্টিকেলি ডিফাৰেণ্ট, যদিও পৃথিৱীখন, সপোনৰ পৃথিৱীখনটো চিনাকি যেন লাগিছিল, তথাপি পৃথিৱীখন ৰহস্যজনক, অদ্ভুত আছিল, সম্পূৰ্ণৰূপে বেলেগ আছিল। দ্য স্কাই ৱাজ টিঞ্চ, আকাশখন কি আছিল? টিঞ্চ
টিন্স মানে ৰং, sickly ক্ষীণ হিউ মানে বৰণ, আকাশখনৰ যিটো ৰং আছিল সেইটো ক্ষীণ বৰণৰ বা ধূসৰ বৰণৰ আছিল। and the once lush green trees were nowhere মানে নেগেটিভ অৰ্থত ক'তো নথকা, to be seen আৰু ক'তোৱে কি দেখা পোৱা নাছিল, সেউজীয়া গছ গছনি ঘাঁহ বন ইত্যাদি দেখা পোৱা নাছিল। পেনিক মানে যন্ত্ৰণাদায়ক, গ্ৰীপ মানে খামচ মাৰি ধৰা, his or heart তেওঁৰ অন্তৰখন যেন খামচ মাৰি ধৰিছে। as যেনিবা he surveyed মানে অৱস্থাৰ বুজ ল'বলৈ যোৱা, the barren মানে হ'ল উদং বা খালী, লেণ্ডস্কেপ ভূখণ্ড, তেওঁ যেন এখনি খালী ভূখণ্ডৰ অনুসন্ধান কৰিবলৈ গৈছে। he wandered মানে ঘূৰি ফুৰা, through the desolate মানে জনশূন্য, য'ত মানুহৰ জনবসতি নাই, তাকে ডিজলেট বুলি কয়। লেণ্ডস্কেপ ভূখণ্ড, তেওঁ সেই জনশূন্য ঠাইখনত চাৰিওফালে ঘূৰি পকি চাইছিল। চাৰ্চিং মানে বিচাৰি ফুৰা, চাৰ্চিং ফৰ বিচাৰিছিল। চাইন্স মানে লক্ষণ, ফৰ অফ লাইফ আৰু তেওঁ কি বিচাৰিছিল, জীৱন যেনিবা ক'ৰবাত মানুহ লগ পায় বা জীৱ জন্তু বা প্ৰাণী লগ পায় এনেকুৱা বিচাৰি ফুৰিছিল। as he walked তেওঁ খোজকাঢ়ি গৈ আছিল, he realized খোজকাঢ়ি গৈ উপলব্ধি কৰিছিল, that যে something was terribly মানে ভয়ংকৰ wrong, যে ক'ৰবাত কিবা এটা ডাঙৰ ভুল হৈছে। there were no trees য'ত কোনো কি নাছিল, গছ গছনি নাছিল, বাৰ্ডছ চৰাই চিৰিকটি নাছিল, and no greenery anywhere আৰু ক'তো সেউজীয়া দৃশ্য দেখিবলৈ পোৱা নাছিল। the world seemed barren and lifeless তেওঁৰ সপোনৰ পৃথিৱীখন এনেকুৱা লাগিছিল, মানে ধাৰণা হোৱা, barren and lifeless, barren মানে মুক্ত বা খালী, lively মানে জীৱনহীন, তাত কোনো জীৱ জন্তু নাছিল আৰু খালী হৈ আছিল এনেকুৱা লাগিছিল। a feeling of emptiness মানে অনুভৱ, emptiness মানে খালী, এই যে ক'তো একো বস্তু দেখিবলৈ, জীৱ জন্তু চৰাই চিৰিকটি মানুহ এইবিলাক দেখিবলৈ পোৱা নাছিল, এই খালী ভাৱটোৱে গ্ৰীপ his heart তেওঁৰ অন্তৰখন খামোচ মাৰি ধৰিছিল। as যেনিবা he realized উপলব্ধি কৰিছিল, that dire মানে ভয়ানক, consequence মানে হ'ল পৰিণাম বা ফল, of action মানে কামৰ ফল, তেওঁৰ কামৰ ফলস্বৰূপে বা মানুহৰ কামবোৰৰ কাৰণে, মানুহে যিবোৰ কাম কৰে সেই কামৰ বাবে সিহঁতে এটা ডাঙৰ বা ভয়ংকৰ পৰিণাম পাইছে। on prying further, prying মানে অধিক জানিবলৈ ইচ্ছা, prying further অধিক জানিবলৈ ইচ্ছা, on prying further অধিক জানিবলৈ আগ্ৰহ কৰোঁতে, he was shocked তেওঁ আচৰিত হৈছিল, shock মানে চক খোৱা, beyond words to see some familiar faces আৰু তেওঁ কিছু দূৰ আঁতৰত কি দেখিবলৈ পাই আচৰিত হৈছিল, কিছুমান ফেমিলিয়াৰ মানে চিনাকি, ফেচ মানে মুখ, কিছুমান চিনাকি মুখ দেখিবলৈ পাই আচৰিত হৈছিল। he could see তেওঁ দেখা পাইছিল, his parents তেওঁৰ মাক দেউতাক, and neighbors মানে ওচৰ চুবুৰীয়া, তেওঁৰ মাক দেউতাক আৰু ওচৰ চুবুৰীয়া মানুহখিনি দেখিছিল, move like shadows মানে ছাঁৰ দৰে ঘূৰি ফুৰিছিল। their faces express their acute distress আৰু সিহঁতৰ মুখবিলাক দেখিলে গম পোৱা যায় যে সিহঁত হতাশাত ভুগিছে, distress মানে হতাশা বা কষ্ট। the air felt heavy with pollution and every breath like a struggle মানে কষ্ট বা সংগ্ৰাম কৰা,
সিহঁতৰ বতাহজাক এনেকুৱা পলিউশ্যন মানে প্ৰদূষিত সেই পৃথিৱীখনত থকা চাৰিওফালে বতাহবিলাক কি প্ৰদূষিত হৈ আছিল আৰু উশাহ লওঁতে যেন সিহঁতে কষ্ট অৰ্থাৎ সংগ্ৰাম কৰিবলগীয়া হৈছে, বহুত কষ্টত উশাহ ল'ব লগা হৈছে, এনেকুৱা ভাৱ হৈছিল। দে কাফ সিহঁতে কাফ মানে হ'ল কাহিছিল, কাহ উঠা। এণ্ড হি কুড পাৰ্চিভ মানে উপলব্ধি কৰা, আৰু তেওঁ উপলব্ধি কৰিছিল ডিয়াৰ বডিজ সিহঁতৰ যিবিলাক শৰীৰ বিকামিং উইক দুৰ্বল হৈ আহি আছিল ফ্ৰম দ্য টক্সিক এয়াৰ। টক্সিক কিহৰ কাৰণে দুৰ্বল হৈ আহি আছিল? টক্সিক এয়াৰ মানে বিষাক্ত গেছৰ বাবে। দে ৱেৰ ইনহেলিং যিবিলাক গেছ সিহঁতে উশাহত লৈছে। ইনহেলিং মানে উশাহত লোৱা। দ্য ৱৰ্ল্ড বিফৰ হিজ আইজ ৱাজ ছাফকেটিং। পৃথিৱীখন তেওঁৰ চকুৰ সন্মুখতে যেন কি হৈছে? ছাফকেটিং মানে হ'ল উশাহ লোৱাত কষ্ট হোৱা, বন্ধ যেন লগা। এণ্ড হি কুড নট বি ফিল্ড উইথ ৰিমৰ্চ। আৰু তেওঁ অনুতাপ কৰিব পৰা নাছিল যে কিয় এনেকুৱা হৈছে, বা অনুভৱ কৰিব পৰা নাছিল কিয় এনেকুৱা হৈছে। এমিড দ্য কেয়ছ মানে বিশৃংখল, এমিড মানে মাজত, এই বিশৃংখলতাৰ মাজতো অৰ্জুনছ আইজ মেট হিজ পেৰেণ্টছ। অৰ্জুনে কি দেখা পাইছিল? তেওঁৰ মাক দেউতাকক দেখিছিল, মাক দেউতাকৰ পিনে চাইছিল। এপ্লি মানে আহ্বান, কাতৰ আহ্বান, ফৰ হেল্প মানে সহায়ৰ, ইনিমেটেড মানে ভাহি অহা বা বৈ অহা, ফ্ৰম দেম সিহঁতৰ পৰা যেন এটা কাতৰ আহ্বান বৈ আহিছিল। কিহৰ? সহায়ৰ এটা কাতৰ আহ্বান ভাহি আহিছিল। অৰ্জুন ছেট ডাউন অৰ্জুনে বহিছিল। অন দ্য গ্ৰাউণ্ড মানে অৰ্জুনে মাটিত বহি গৈছিল। হিজ হাৰ্ট হেভি উইথ ৰিগ্ৰেট তেওঁ এতিয়া অনুতাপ কৰিছিল, অনুতাপ কৰা। ছাডেনলি হঠাতেই এ ফেইণ্ট মানে ক্ষীণ, হুইস্পাৰ মানে ফুচফুচাই কোৱা, ৰিষ্ট হিজ ইয়াৰ্ছ মানে কাণ, তেওঁৰ কাণত যেন কোনোবাই ফুচফুচাই কৈছে। ইট ৱাজ এ ভইচ, সেইটো এটা মাত আছিল, ভইচ জেণ্টেল এণ্ড চুথিং। জেণ্টেল সেই মাতটো কি আছিল? খুব নম্ৰ আৰু আলফুলীয়া আছিল। ভইচটোৱে কি কৈছে? এভৰি একশ্যন হেজ কনচিকুৱেঞ্চ। প্ৰতিটো কামৰে কি আছে? পৰিণাম আছে। কনচিকুৱেঞ্চ মানে ফল, একশ্যন মানে কাম, প্ৰতিটো কামৰে একো ফল আছে। অৰ্জুনক কৈছে দ্য চইচেছ উই মেক, যিটো আমি আজি পচন্দ কৰোঁ, চেপ মানে গঢ় দিয়া, ৰূপ দিয়া, দ্য ৱৰ্ল্ড অফ টুমৰো, যিটো বস্তু আমি আজি পচন্দ কৰোঁ বা যিটো পচন্দ কৰোঁ সেইটোৱে আমাক কালিলৈ ৰূপ দিব। অৰ্জুন লুক এৰাউণ্ড, অৰ্জুনে লুক মানে চাইছিল, এৰাউণ্ড মানে চাৰিওফালে, অৰ্জুনে চাৰিওফালে চাইছিল। চাৰ্জিং ফৰ দ্য চ'ৰ্চ মানে উৎস, চাৰ্জিং মানে অনুসন্ধান কৰিছিল, মানে বিচাৰিছিল যে সেই ভইচটো ক'ৰ পৰা আহিছে, কোন পিনৰ পৰা আহিছে, চাইছিল চাৰিওপিনে। হি তেওঁ দেখিছিল। এ ফেইণ্ট ফেইণ্ট মানে ক্ষীণ, গ্ল' মানে পোহৰ, ইন দ্য ডিষ্টেঞ্চ মানে দূৰৈত, এণ্ড হি ৱাক টুৱাৰ্ডছ ইট, আৰু অৰ্জুনে দূৰৈত কিছু দূৰ আঁতৰত এটা ক্ষীণ পোহৰ দেখিছিল। এণ্ড হি ৱাকড টুৱাৰ্ডছ ইট, আৰু তেওঁ সেই পোহৰটোৰ পিনে খোজকাঢ়ি গৈ আছিল, আগবাঢ়িছিল। টুৱাৰ্ডছ মানে পিনে। ছাডেনলি হঠাতেই, হি কেম এক্ৰছ এ উইথাৰ্ড মানে মৰহি যাবলৈ ধৰা, প্লাণ্ট মানে উদ্ভিদ, তেওঁ এজোপা মৰহি যাবলৈ ধৰা উদ্ভিদ দেখা পাইছিল তাতে গৈ। ইনষ্টিংক্টিভলি মানে স্বয়ংক্ৰিয়ভাৱে, নিজেই, হি নিউ তেওঁ জানিছিল, হোৱাট টু ডু কি কৰিব লাগে এইটো কথা জানিছিল অৰ্জুনে। হি ভেহেমেণ্টলি মানে লগে লগেই, হি ভেহেমেণ্টলি তেওঁ লগে লগেই চাৰ্চ ফৰ বিচাৰিছিল, চাম ৱাটাৰ কিছু
পানী বিচাৰিছিল and was glad to come across a pitcher আৰু কি কৈছিল আৰু পানী বিচাৰি থাকোঁতে তাই এটা কি পাইছিল তেওঁ কি পাইছিল এটা পিচ্চাৰ মানে পাত্ৰ বা কলহ এটা পাত্ৰ পাইছিল য'ত কি আছিল পাত্ৰটো পাই তেওঁ সুখী হৈছিল ৰিলিফ মানে হাকা পোৱা যেন হোৱা টু ফাইণ্ড এ লিটিল ৱাটাৰ আৰু পাত্ৰটোত কি আছিল পানী আছিল নিচে মানে ভিতৰত পাত্ৰটোৰ ভিতৰত এ লিটিল মানে অলপমান ৱাটাৰ অলপমান কি আছিল পানী আছিল পাত্ৰটোৰ ভিতৰত হি গ্লেডলি মানে আনন্দ মনেৰে স্প্ৰিংকেলড মানে ছটিওৱা চাম অন দ্য উইল্টিং মানে মৰহি যাবলৈ ধৰা প্লাণ্ট সেই মৰহি যাবলৈ ধৰা উদ্ভিদজোপাত পাত্ৰটোত থকা পানীখিনি আনন্দ মনেৰে ছটিয়াইছিল এণ্ড ইনষ্টেণ্টলি মানে লগে লগেই দ্য ৱৰ্ল্ড পৃথিৱীখন এৰাউণ্ড হিম তেওঁৰ চাৰিওফালে থকা পৃথিৱীখন বিগেন টু চেঞ্জ মানে পৰিৱৰ্তন হ'বলৈ আৰম্ভ কৰিছিল দ্য গ্ৰে স্কাই সেই ধূসৰ আকাশখন বা ধূলিময় আকাশখন গ্ৰে মানে ধূলিময় বা ধূসৰ ট্ৰেন্সফৰ্ম মানে পৰিৱৰ্তন হোৱা বা সলনি হোৱা ইনটু এ ব্ৰিলিয়াণ্ট ব্লু উজ্জ্বল নীলা ৰঙলৈ পৰিৱৰ্তন হৈছিল আকাশখন এণ্ড দ্য গ্ৰাউণ্ড আৰু যে মাটিখিনি বিনিথ হিজ ফিট আৰু মাটিভাগ কি হৈছিল স্প্ৰাউটেড উইথ গ্ৰাছ এণ্ড ফ্লাৱাৰ্ছ আৰু তেওঁৰ ভৰিৰ তলত থকা মাটিখিনিত ঘাঁহ আৰু ফুল গজিবলৈ আৰম্ভ কৰিছিল ইন হিজ ড্ৰিম তেওঁৰ সপোনত অৰ্জুন উইটনেছ দ্য ৱৰ্ল্ড বিকাম বেক টু লাইফ তেওঁৰ সপোনত পৃথিৱীখনক যেন পুনৰ তেওঁ জীৱন্ত ৰূপে বিচাৰি পালে সপোনৰ পৃথিৱীখন ট্ৰিজ গ্ৰিউ টল গছবোৰ কি হৈছিল ওখ হৈছিল বাৰ্ডছ ফিল দ্য এয়াৰ উইথ দিয়াৰ মেলোডিয়াছ মানে সুমধুৰ এণ্ড ফ্লাৱাৰ্ছ ব্লুম ফুলবোৰে ব্লুম মানে ফুলা ইন এ ৰিয়ট অফ ক্লাৰ্ছ মানে লহপহকৈ ফুলবোৰে লহপহকৈ ফুলিছিল বিভিন্ন ৰঙৰ ফুলবোৰ ফুলিছিল তেওঁৰ সপোনত এইখিনি পালোঁ আমি গছ গছনিবোৰ বাঢ়ি গৈছিল বৃদ্ধি হৈছিল আৰু চৰাইৰ যিবিলাক মাত চৰাই চিৰিকটিৰ মাত সুমধুৰ মাতবোৰে চাৰিওফালে বিস্তৃত হৈ পৰিছিল বা মুখৰিত হৈ পৰিছিল আৰু ফুলবোৰ বিভিন্ন ধৰণৰ বাগিচাত থকা বা পৃথিৱীখনত থকা বিভিন্ন ধৰণৰ ফুলবোৰ ফুলিবলৈ আৰম্ভ কৰিছিল দ্য ৱৰ্ল্ড ৱাজ ভাইব্ৰেণ্ট এণ্ড এ লাইফ ৱান্স মোৰ যেন তেওঁৰ সপোনত দেখা পৃথিৱীখন আকৌ কি হ'ল ভাইব্ৰেণ্ট মানে সুন্দৰ এ লাইফ মানে জীৱন্ত হৈ পৰিল আৰু সুন্দৰ হৈ পৰিল ছাডেনলি হঠাতেই অৰ্জুনে কি বা অকাপ মানে হাৰ পাইছিল হিজ হাৰ্ট ৰেচিং তেওঁৰ অন্তৰখন বহুত ধপধপনি বাঢ়ি গৈছিল হি ৰিয়েলাইজড তেওঁ উপলব্ধি কৰিলে ডেট যে ইট হেড অল বিন এ ড্ৰিম এই সকলোবোৰ তেওঁৰ সপোন আছিল বাস্তৱ নহয় বাট দ্য ইম্পেক্ট ৱাজ ভেৰি ৰিয়েল কিন্তু ইম্পেক্ট মানে প্ৰভাৱ পেলোৱা এই সপোনটোৱে তেওঁৰ ওপৰত প্ৰভাৱ পেলাইছিল সঁচাকৈ প্ৰভাৱ পেলাইছিল হি নিউ তেওঁ জানিছিল হোৱাট হি হেড টু ডু যে তেওঁ কি কৰিব লাগে এতিয়া তেওঁ জানিছিল দ্য নেক্সট মৰ্ণিং পিছদিনাখন ৰাতিপুৱা অৰ্জুনে আইছাৰ ওচৰলৈ অৰ্থাৎ তেওঁৰ সৰুভনীৰ ওচৰলৈ গ'লে উইথ এ হেভি হাৰ্ট দুখ মনেৰে গ'লে হি এপলজাইজ টু হাৰ এপলজাইজ মানে ক্ষমা খোজা জেনুইনলি নম্ৰভাৱে ক্ষমা খুজিলে ফৰ হিজ একশ্যন তেওঁ কৰা কামৰ বাবে তেওঁ ক্ষমা খুজিলে বা ক্ষমা বিচাৰিলে আইছা লুক এট হিম আইছাই তেওঁৰ পিনে চালে ছাৰপ্ৰাইজ বাই হিজ চিনচিয়াৰিটি খুব সতৰ্কৰে
আচৰিত ধৰণে চাইছিল। আইচাই কৈছে I appreciate your apologize. অৰ্জুন but how do I know you mean it? ঠিক আছে মই তোমাক ক্ষমা কৰি দিছোঁ। অৰ্জুন but how do I know you meant it? কিন্তু মই কেনেকৈ গম পাম যে তুমি সঁচাকৈ কৈছা, আৰু যদি পিছত এনেকুৱা কৰা। বিশ্বাস হোৱা নাছিল মানে আইচাৰ। অৰ্জুনে কৈছে এতিয়া I will prove it to you. মই এইটো তোমাক প্ৰমাণ কৰি দেখুৱাম। প্ৰুফ মানে প্ৰমাণ কৰি দেখুওৱা। I will help you rebuild মানে পুনৰ নিৰ্মাণ কৰা your garden. মই তোমাক তোমাৰ বাগিচাখন পুনৰ নিৰ্মাণ কৰাত সহায় কৰিম, বা পুনৰ বাগিচাখনত ফুলৰ পুলি ৰোৱাত সহায় কৰিম। And I will take care of it. আৰু মই ইয়াৰ যত্ন ল'ম as if যেনিবা it were my own. আৰু মই নিজৰ নিচিনাকৈ এতিয়া যত্ন ল'ম। And so both work together, planting new flowers and nurturing the garden back to life. আৰু এনেকৈ কৈ দুজনে একেলগে কাম কৰিবলৈ আৰম্ভ কৰিলে, টুগেডাৰ মানে একেলগে। প্লান্টিং নিউ ফ্লাৱাৰ্ছ এণ্ড নাৰ্চাৰিং দ্য গাৰ্ডেন বেক টু লাইফ। এই বাগিচাখনৰ পুনৰ জীৱিত কৰিবলৈ দুয়ো নতুন গছপুলি ৰুবলৈ আৰম্ভ কৰিলে। গছপুলিটো নহয়, ফুলৰ পুলি। উইথ ইচ চিড দে প্লান্টেড। প্ৰতিটো যে চিড মানে বীজ, প্ৰতিটো বীজ সিহঁতে যে ৰুইছিল, অৰ্জুন ফেল্ট এ চেন্স অফ ৰেছপনচিবিলিটি এণ্ড কানেকশ্যন টু দ্য ৱৰ্ল্ড এৰাউণ্ড। অৰ্জুনে এটা দায়িত্ববোধ অনুভৱ কৰিছিল আৰু পৃথিৱীখনৰ লগত যে এটা সম্পৰ্ক আছে সেইটো অনুভৱ কৰি পেলাই ৰুইছিল। অভাৰ টাইম, বহু দিনৰ পিছত, এজ দ্য গাৰ্ডেন ফ্লৰিছ, যেতিয়া ফুলৰ বাগিচাখন ফুলিবলৈ আৰম্ভ কৰিছিল, চ' ডিড অৰ্জুনছ চেন্স অফ এম্পিথি মানে সহানুভূতি, আণ্ডাৰষ্টেণ্ডিং, অৰ্জুনৰ যিটো সহানুভূতি আৰু বুজাবুজি সেইটো পৰিৱৰ্তন হৈছিল। হি হেড লাৰ্ণড ডেট, তেওঁ বুজিব পাৰিছিল যে হিজ একশ্যনছ কুড হেভ এ লাষ্টিং ইম্পেক্ট অন আদাৰ্ছ এণ্ড দ্য ৱৰ্ল্ড। আৰু তেওঁ বুজিব পাৰিছিল যে তেওঁৰ যিখিনি কামবোৰে আনৰ ওপৰতো প্ৰভাৱ পেলাব পাৰে আৰু পৃথিৱীখনৰ ওপৰতো প্ৰভাৱ পেলাব পাৰে। হিজ ড্ৰিম হেড টট হিম, তেওঁৰ সপোনটোৱে তেওঁক শিকাইছিল দ্য ইম্পৰ্টেঞ্চ অফ প্ৰিজাৰ্ভিং নেচাৰ, যে প্ৰকৃতিক যে আমি সংৰক্ষণ কৰা উচিত, এইটো শিকাইছিল, কিমান গুৰুত্বপূৰ্ণ এইটো শিকাই থৈ গৈছিল। এণ্ড চেৰিচিং মানে উপভোগ কৰা, আনন্দ উপভোগ কৰা দ্য বিউটি এৰাউণ্ড হিম, আৰু আমাৰ চাৰিওফালে থকা প্ৰাকৃতিক সৌন্দৰ্য আজি আমি উপভোগ কেনেকৈ কৰিব লাগে এইটো শিকাই থৈ গৈছিল। অৰ্জুন চেন্স অফ হাৰ্ট নট অনলি ব্ৰড বেক আইচাছ স্মাইল, অৰ্জুনৰ যে যিটো মনোভাৱ সেইটো পৰিৱৰ্তন হৈছিল, কেৱল সেই পৰিৱৰ্তনটোৱে আইচাৰ মুখত হাঁহি বিৰিঙা নাছিল, বাট অলছ' ব্লুম ইনটু এ লাইফ লং কমিটমেণ্ট টু প্ৰটেকশ্যন দ্য এনভাইৰনমেণ্ট। আৰু পৃথিৱীখনৰ যিটো পৰিৱেশ, সেই পৰিৱেশক এটা জীৱন দিয়াৰ প্ৰতিশ্ৰুতি শিকাই থৈ গৈছিল। দ্য গাৰ্ডেন বিকেম এ চিম্বল অফ গ্ৰথ, বাগিচাখন কিহৰ প্ৰতীক হৈছিল? চিম্বলৰ প্ৰতীক, গ্ৰথ বৃদ্ধি, ফৰগিভনেছ ক্ষমা, এণ্ড ট্ৰেন্সফৰ্মিং পাৱাৰ অফ ৰিয়েলাইজিং অফ ওৱানছ মিষ্টেক, যে এটা ফুলৰ বাবে যে এটা ফুলৰ পৰিণামস্বৰূপে তেওঁ যে কি কৰিবলগীয়া হৈছিল, ইয়াক তাৰ প্ৰতীক হিচাপে বাগিচাখন কি হৈছিল, এটা প্ৰতীক হৈ ৰৈ গৈছিল। আজিৰ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।